আমিতো পলিটিশিয়ান নঙা, তো মই পলিটিক্সৰ দৰে মিছা কথাটো নকওঁ। পলিটিশিয়ান বিলাকক অপমান কৰা মাই দে, তথাপিও টেকনিকেলি কথা নকওঁ য'ত টেকনিকেলিটিজ ভিতৰত লুকাই থাকে। অহা বছৰ বাইদেউ মই 50% বড়ো ভাষাত দিম, 50% আধা ভাষণটো মই বড়ো ভাষাতে দিম। এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল যে আং মেচ না কোচ না ৰাজবংশী না মোদাচী না হালো মালো যোধা হীৰাচৰণ নাৰ্জিনাৰী ডাঙৰীয়া অলপ সময় আগতে গৈছে, ডাঙৰ দেখিলে নাৰ্জাৰী ছাৰ অলপ আগতে গৈছে। আচলতে এটা কথা যে কোচ ৰাজবংশীটো ৰাজানী বংশ ৰাজবংশী নহয়, একদম নহয়, কোনো হাইব্ৰিড ৰাজাৰ বংশধৰ নহয়। এই লাউ যিবিলাক থাকে নহয় আলু, হাইব্ৰিড আলু, হাইব্ৰিড লাউ, হাইব্ৰিড ৰাজাৰো বংশধৰ নহয়। কোচ ৰাজবংশী আচলতে কি জানে, সবে মনত পাতক, কোচ ৰাজবংশী আচলতে প্ৰজাবংশী, প্ৰজাবংশী ৰাজা বংশটো দূৰৰ কথা। প্ৰজা বংশ যে হয় না নাই সিটোও গেৰেণ্টি নাই, কাৰণ প্ৰজা হ'ব কাৰণেতো কমচে কম ইয়াৰ বাসিন্দা হ'ব লাগিব, ইয়াৰ থকাটো হ'ব লাগিব। সিহঁতকতো কোন বাংলাদেশ, কোন ৰংপুৰ, ময়মনচিঙীয়া ধুনীয়াৰ পৰা আহিছে। কোচ ৰাজবংশী জাতিটোক অপমান মই কৰা নাই, কোচ ৰাজবংশী জাতিটোৰ যিমানখিনি তাৰমানে মানুহ আছে এতিয়া, হয় কোচ ৰাজবংশী বোলা জাতি বা জনগোষ্ঠী হ'ব নোৱাৰে, ই যে মানে হিষ্ট্ৰিকেল মানে যেনেকুৱা বাটমা নথকা ল'ৰা মাউৰীয়া, তেনেকুৱা বাটমা নথকা জাতি কোচ ৰাজবংশী জাতিটো। মানে কি ক'ম, গোবৰ সাৰ আৰু হাইব্ৰিড সাৰ, আমাৰ ট্ৰাইবেল মানুহ লোকেল বস্তুবিলাক আমি ভাল পায়, আৰু সিহঁতসকলে ট্ৰাইবেলৰ পৰা বস্তু চুৰি কৰি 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 পাতানি বনায়, দখনাকে পাতানি বনায়, কেতিয়াবা বড়ো ভাষাৰ টানবিলাককে ৰাজবংশী ভাষা বুলি কয়। এটা যি হওক নহওক, আজি মই ইয়াতে তাৰমানে ৰাজবংশী পুৰাণ পঢ়িবৰ কাৰণে অহা নাই, ৰাজবংশীৰ বিষয়ে হিষ্ট্ৰী ক'বৰ কাৰণে অহা নাই, ইয়াতে মেচৰ হিষ্ট্ৰী ক'ব আহিছোঁ। কিন্তু তৎসত্ত্বেও ৰাজবংশীৰ ভাষণেৰে ষ্টাৰ্ট কৰিলোঁ, কাৰণ মই নিজে চিয়'ৰ নহয়, কাৰণ মই নিজে চিয়'ৰ যে আই এম মেচ, আংটো মেচ ফুলে নিচুবং, কিন্তু মানুহবিলাকে মোক কয় ৰাজবংশী। আচ্ছা ভাল কথা, কোচ ৰাজবংশী নহয় ৰাজবংশী বুলি কয় মোক, ভাল কথা। ৰাজাৰ বংশটো ৰাজবংশী হ'বই, খাটাং কথা, ৰাজাৰ ৰাজ পৰিয়ালটো ৰাজবংশী হ'বই, এইটো স্বাভাৱিক কথা, একদম জেনেৰেল। কিন্তু আচ্ছা ৰাজাৰ কেইটা ৱাইফ আছিল, ৰাজাৰ কেইটা বৌ আছিল, হা, যে ইমানকেইটা বংশধৰ হ'ব পাৰে, লাখ লাখ ল'ৰা ছোৱালী আছে, ৰাজাই কেইটা ছোৱালী বিয়া পাতিছিল? মই জানাতো মোৰ আঠা বা আজোৰ মাত্ৰ এটা এটাই তাৰমানে ৱাইফ আছিলে। ৰাজাৰ কি ইমান তিনি সন্তান আছে নেকি, যাকে পাইছে থাকে বিয়া কৰিছে, ৰাস্তাই ঘাটে লগ পাইছে বিয়া কৰিছে, আৰু লাষ্টত যিমানবিলাক মানুহ আছে সব ৰাজবংশী হৈ গ'ল। যাওক মইতো ৰাজবংশী হয়, কিন্তু কিহৰ ৰাজবংশী, ৰাজবংশীটো কিবা জাতি আছে, বাঙালৰ না মুছলিমৰ না চণ্ডালৰ না কি, মইতো মেচৰহে ৰাজবংশী, মইতো মেচ জনগোষ্ঠীৰহে লগ, বংশৰ পৰিচয় ক'ব গ'লে ৰাজবংশী, কিন্তু জাতিটোতো মেচ। কিন্তু এটা কথা, মাজতে কিন্তু আমাৰ এই অসমৰ মানুহবিলাকে যেনেকৈ তাৰমানে নতুন অসমীয়া আমি এটা একেলগে দাউৰা ডেকৰেপ নাৰ্জাৰী, মই জনকলাল বসুমতাৰী খুৰা, আমি একেলগে এটা আৰ্টিকেল লিখিছিলোঁ, এতিয়াও মনত আছে দাউৰা ডেকৰেপ খুৰাৰ কথাকৈ, বেছিদিন হোৱা নাই, একমাহে হোৱা নাই, যে আছিলোং মদাচি পাছত হ'লোং ক্ষত্ৰিয়, আছিলোং মদাচি পাছত হ'লোং লগুণধাৰী ক্ষত্ৰিয়, তাৰ পাছত হ'লোং নতুন অসমীয়া, আৰু কেইদিন বা পাছত হ'ম কি, আগতে মদাচি আছিল তাৰপিছত ক্ষত্ৰিয় হয়, তাৰপিছত আৰু লগুণ ঠোল হয়, তাৰপিছত নতুন অসমীয়া, অসম আন্দোলনৰ সময়ত নতুন অসমীয়া, এই জুই জ্বলিছে জ্বলিবই, বড়ো জাতি বোলাটো কোনো জাতি নাই, বড়ো জাতিটো ডিমাপুৰৰ পৰাহে বোলে খেদা খাই আহিছে, এইটো কাৰ কথা, মোৰ কথা নহয়, এই আমাৰ যে তথাকথিত অসমীয়া যিমানখিনি মানুহ আছে, হয় ময়ো অসমীয়া ভাষাত কৈছোঁ, আজি ময়ো অসমীয়া ভাষাত কৈছোঁ, মে বি আজ এছমিছ মে বল ৰা ইস্কা মানে ইয়ে নেই কি মে বি এছমিছো, কাল কৈ অৰাকে বড়ো ভাষা বোলে গা কিয়া, বড়ো যায় গা কিয়া,
কালি কোনোবা যদি বেলেগ ভাষা বেলেগ ভাষালম্বী মানুহবিলাকে ইয়াতে আহি যদি বড়ো ভাষা কয় তেওঁ কি বড়ো হৈ যাব নেকি? সেইটো কি হৈছে, অসমত হৈছে। ৰাতিৰ ভিতৰতে তালি টোপলা বান্ধি লৈ আহিছে, ৰাতিৰ ভিতৰতে কৈছে আমি অসমীয়া নহওঁ দুখীয়া, আৰু পিছৰ দিনৰ পৰাই অসমীয়াৰ চেঞ্চাছৰ পপুলেশ্যন বাঢ়ি আছে। মই বুজি নাপাওঁ, অসমৰ মানুহবিলাকৰতো চব একঠা বা দুইঠা থিৰি মেক্সিমাম পুৰণা মানুহবিলাকৰ, ইমান লাখ লাখ মানুহ কেনেকৈ বাঢ়ি গ'ল ময়ে ক'ব নোৱাৰে। আজি যি এই আমাৰ ট্ৰাইবেল বেল্ট ব্লক, আমাৰ যিটো জনজাতীয় বেষ্টনী, যি ট্ৰাইবেল বেল্ট ব্লক, যি ইতিহাস, আজি তেওঁলোকে আজি বড়োলেণ্ড বিৰোধিতা কৰাৰ সময়ত কি কৈছে, আংঠ মেজৰিটি না, আমি ইয়াৰ মেজৰিটি 80% আমি অভাৰ মেজৰিটি। কিন্তু এটা কথা, তোমালোকে মেজৰিটি বুলি কৈছা মানি লৈছোঁ, গডছ ইজ দ্য ট্ৰুথ, ভাল কথা, তোমালোকে সঁচা কথা কৈছা। এতিয়া তোমালোকে মেজৰিটি হয় বড়োলেণ্ড, ঠিক আছে, তোমালোকে কৈছা বড়োলেণ্ড হ'ব নালাগে, বড়োলেণ্ড গ' বেক, ভাল কথা, মানুহ মুখ থাকিলেতো ক'ব পাৰে ন। সেই যে এটা কথা কয়, কি কয় জানি মই ক'ব নিবিচাৰোঁ, তথাপি কৈছোঁ দেই, বেয়া চেয়া নাপাব আপোনালোকে, বোলে পাগলে নকয় কি আৰু ছাগলে বোলে নাখায় কি, ছাগলে ৰাস্তাত মানে বৰমা য'তে যি পায় তাকেই খায়, আৰু ফাগলাটো য'তহে যি পায় থাকে কয়। তো ফাগলা আৰু বৰমা, বৰমাও নহয় কি জানি, বৰমা খাচী, লৰানা ছোৱালী যেনেকৈ গম পোৱা নাযায় তেনেকুৱা সিহঁতসকলৰ ইতিহাসৰো ঠিক নাই, ক'ৰ পৰা কি আহিছে। যি নহওক